বন্ধুসকল বৰ্তমান ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা দুবৰি ধাৰাবাহিকখনত ৰিয়াৰ চৰিত্ৰত অভিনয় কৰি থকা অভিনেত্ৰীগৰাকী আচলতে কোন হয়, ক'ত ঘৰ, ৰিয়েল নাম কি, কাৰ লগত ৰিলেশ্যনশ্বিপত আছে আপোনালোকে নিশ্চয় জানিব বিচাৰে। আজিৰ এই ভিডিঅ'টোত সকলো কথা জনাম, গতিকে ভিডিঅ'টো শেষৰলৈকে চাব। ৰিয়াৰ প্ৰকৃত নাম হৈছে নীলাক্ষী শইকীয়া, তেওঁৰ নিক নেম হৈছে মাইনা। তেওঁৰ জন্ম হৈছিল তেজপুৰত, বৰ্তমান তেওঁ কৰ্মসূত্ৰে গুৱাহাটীত থাকে। নীলাক্ষী শইকীয়াৰ হাইট আৰু ৱেটৰ কথা ক'বলৈ গ'লে তেওঁ হাইট হৈছে 5.6 ইঞ্চ এপ্ৰক্স আৰু ৱেট হৈছে 51 কেজি এপ্ৰক্স। নীলাক্ষী শইকীয়াৰ পৰিয়ালৰ কথা ক'বলৈ গ'লে তেওঁ মোমায়েকৰ ঘৰত থাকি ডাঙৰ দীঘল হৈছিল, সেয়েহে তেওঁলোকৰ ঘৰত মাক দেউতাক ভনীয়েক ককাক আইতাকৰ লগতে মোমায়েক মামীয়েক আছে। নীলাক্ষী শইকীয়াৰ শিক্ষাগত অৰ্হতাৰ কথা ক'বলৈ গ'লে তেওঁ গুৱাহাটীৰ NEF ল' কলেজৰ পৰা LLB ডিগ্ৰী কমপ্লিট কৰিছে। নীলাক্ষী শইকীয়াৰ প্ৰফেশ্যন হৈছে এক্টিং, তেওঁ অৰ্ধাংগিনী, দুবৰি, ৰজাৰাণী আদি জনপ্ৰিয় ধাৰাবাহিকত অভিনয় কৰিছে। ইয়াৰ উপৰিও তেওঁ জনপ্ৰিয় অসমীয়া ভিডিঅ' চঙত অভিনয় কৰিছে। নীলাক্ষী শইকীয়াৰ ৰিলেশ্যনশ্বিপৰ কথা ক'বলৈ গ'লে তেওঁ বৰ্তমান বিবাহিতা। বন্ধুসকল, ইমানেই আছিল নীলাক্ষী শইকীয়া অৰ্থাৎ ৰিয়াৰ প্ৰকৃত পৰিচয়। আপোনালোক কোনে কোনে ৰিয়াৰ অভিনয় চাই ভাল পাইছে প্লিজ তলত কমেণ্ট কৰি জনাবচোন। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ ভিডিঅ'টোত লাইক এটা কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।